বিনয় কৃষ্ণ তামুলী ফুকনৰ ৰচনাৰ শ্যামল চমুৱাৰ পাঠ ভন্তিৰ বিয়া। দৰা আহিল, দৰা আহিল, হৈছই লাগিছে গোটেইখন। আয়তী যাক ৰৈ আছে পদূলি মুখত, ৰৈ আছে মা দয়ন দিবলৈ। জাত জাত বিয়ানাম আৰু বেণ্ড পাৰ্টিৰ কৰুণ সুৰবোৰে গধুৰ কৰি আনিছে মোৰ উশাহ। কোনোবাই চিঞৰিছে, ক'ত কইনাৰ ককায়েক? দৰাক নিব লাগে দাঙি ৰভাৰ তললৈ। উচুপিছো অ ভন্তি, কোনেও নেদেখাকৈ আজি যে তোৰ বিয়া। একেলগে উজাই আহিছে উৎসাহ আৰু বিষাদ। ভন্তি, সোঁৱৰণিবোৰ চকুপানী হৈ নামিছে চোন। নাকান্দো বুলিও কান্দিছো মই। তই যে যাবি গৈ আজি, সেইকাৰণে পুৰণি ডায়েৰীৰ দৰে লুটিয়াইছো সোঁৱৰণিৰ প্ৰতিখিলা পাত, য'ত লিখা আছে তোৰ শৈশৱৰ থুনুক থানাক মাত আৰু থুপুক থাপাক খোজৰ পদচিহ্ন। লিখা আছে য'ত কৈশোৰৰ কাজিয়াবোৰ, পঢ়াৰ টেবুলত তই টোপনিয়াওঁতে দেউতাক লগাই যে ধমকি খুৱাইছিলো, তই উফন পাতি নামাতিছিলি মোক। তোৰ মাত উলিয়াবলৈ যথেষ্ট আছিল বাৰীৰ এটা বগৰী অথবা দোকানৰ এটা লুজেন্স। তই ডাঙৰ হৈ আহিছিলি ক্ৰমান্বয়ে, দুব পৰা হৈছিলি মোৰ কামিজ, বব পৰা হৈছিলি তাত, সপোনৰ ফুল বাচিছিলি ৰুমালত। প্ৰতিটো শীতত মই বাট চাইছিলো তোৰ হাতৰ মৰমৰ থকা চুৱেটাৰ তোৰ বাবে। মোৰ জেপ লুৰুকি তই কতবাৰ খাইছিলি কাণচেপা। দুষ্ট হাঁহি মাৰিছিলি যেতিয়া মোৰ জেপত ওলাইছিল প্ৰেমৰ চিঠি, কিন্তু নকৈছিলি দেউতাক। তই হৈ উঠিছিলি গহীন অভিভাৱক আৰু শাসন কৰিছিলি মোক। দাদা, তোৰ ছোৱালী মই চাম, বাদ দে তোৰ উতনোৱা প্ৰেম। ভন্তি, আজি তোৰ বিয়া। পৰিপাতি বিচনা, পৰিষ্কাৰ মজিয়া আৰু আলনাৰ কাপোৰবোৰ চাই মই উচুপি উঠিছো অ ভন্তি। আজিৰ পৰা যে নাপাব ইহঁতে তোৰ হাতৰ চিজিল পৰশ। বিষাদ আৰু উৎসাহবোৰ একেলগে উজাই আহিছে অ ভন্তি। তোৰ বিয়া বুলি আজি দুমাহে বাঢ়িছিল মোৰ উৎসাহ। বিয়াৰ চিঠি, নিমন্ত্ৰণ, কাৰিকৰ, টেণ্ট হাউচ, শুৱালকুছি, সোণৰ গহনা, দৰাৰ সাজ, মোৰ প্ৰেয়সীৰ আগমনী সকলো মিলি উতলা হৈ আছিল অ। দেখিছিলো তোৰ ভৱিষ্যতৰ সপোন। উৰুলি এজুলুকাৰ মাজেৰে হোমাগ্নিৰ ধোঁৱাৰ আৰেৰে তই গঢ়িবিগৈ নতুন জীৱন। তহঁত হালক দিম বুকু ভৰাই আশীষ, কুশলে থাকিবি বুলি। কেমেৰাৰ আগত পজ দিছিলো স্মৃতিবোৰ ধৰি ৰখাৰ হেঁপাহত। হাঁহিছিলো যদিও বুকুৰ বাওঁফালে অনুভৱ কৰিছিলো এটা বিষ, শূন্যতাৰ। নিজকে ফাঁকি দিছো অ ভন্তি, ভাও দিছো সুখী হোৱাৰ। আচলতে মই উচুপি উঠিছো ভিতৰি ভিতৰি তোক হেৰুৱাৰ বেদনাত। তই যে যাবি গৈ, সেইবাবেই চাগে আজি ফুট গধূলিতে নিতাল মাৰি শুলে পদূলিৰ বকুল। আমাৰ শৈশৱৰ ধেমালি আৰু খৰিয়ালবোৰ উচুপনি আৰু নিচুকনিৰ সাক্ষী এই বকুলজোপাৰ তলত বহি মই কান্দি আছো অ ভন্তি। হৈছই লাগিছে কইনাৰ ককায়েক ক'ত? মোক অকণমান কান্দিবলৈ দে অ ভন্তি, চকু পানীবোৰ শুকাবলৈ দে। কাৰণ কান্দোনটো চেপি ধৰি মই যে আশীৰ্বাদ দিব লাগিব তহঁতক।
কুশলে থাকিবি বুলি।